এই আপোনালোকে এটা গম পায় ন, মই এতিয়া ঢকুৱাখানা কলেজত বিহু আছে, তাত মই বিহু মাৰিব আহি আছোঁ। আৰু বিহু মৰা জেগাত মই মানে অকল নচাৰ পৰিমাণে একদম বহুত ধুনীয়া গানো গাওঁ, আৰু এই তাল দিছে না, তালো বজাওঁ। আপোনালোকে চাই থাকিব আকৌ মোৰ তাল বজাওঁ আৰু গান কেনেকুৱা গাওঁ, মানে আপোনালোকে শুনিলে গম পাব। তেতিয়া হেনো আপোনালোকে মোক মাতিব ন আপোনালোকৰ মঞ্চত নাচিব আৰু গান গাবৰ বাবে। বিহুত চাই থাকিব আকৌ, এই যে কপৌফুল, এই কপৌফুল দিম আজি। এই আপোনালোকে গম নাপায় মানে মই যিখন কলেজত পঢ়ি আছোঁ নহয়, সেইখন কলেজৰ মানে ল'ৰা হওক ছোৱালীয়ে বহুত ধুনীয়া হয় আৰু সিহঁতৰ মনটো বহুত ভাল। আমি একদম নিজৰ ককা ভাই নিচিনাকৈ থাকোঁ, সেইকাৰণে আমি একগোট হৈ আজি বিহু মাৰিব আহিছোঁ। আমাৰ বিহুখন চাই দিব আকৌ দেই, নহ'লে আকৌ বেয়া পাম আকৌ। আৰু যদি আমাৰ কলেজৰ বিহুখন যদি ভাল লাগে, খুব বেছি শ্বেয়াৰ কৰিব, লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ, তেতিয়া ভাল লাগিব ন। এয়া দেখিছে ন, এয়া হৈছে কপৌফুল। বিহু সময়ত নাচনীসকলে সোপাত মাৰে, মানে মাৰিলে আৰু বহুত ধুনীয়া লাগে সিহঁতক ন। আৰু এয়া দিম আৰু গাৰ্লফ্ৰেণ্ডক নহয় দেই, এনেই লগৰ হয়, মানে ছোৱালী মানেতো গছৰ পৰা পাৰি দিবলৈ অকণমান অসুবিধা হয় ন, সেইকাৰণে আমি আনিছোঁ আৰু, সিহঁতক দিব লাগিব। আমি দিলেনো কোনে দিব ন, চাই থাকক। এইটো হৈছে আমাৰ ডিপাৰ্টমেণ্ট, মই আছামিজ ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্ট হয়, দ্বিতীয় সাতমুখী কৰিম, আমাৰ ডিপাৰ্টমেণ্টটো চাব লগ। আমাৰ ডিপাৰ্টমেণ্টটো বহুত ধুনীয়া হয় দেই, ইমান ধুনীয়া ডিপাৰ্টমেণ্ট, বহুত ভাল লাগে মনটো থাকি, মানে সোমালে মনটো বহুত ভাল লাগে। আপোনালোকে চাই থকা আমাৰ ডিপাৰ্টমেণ্ট। এতিয়ালৈকে বিহু আৰম্ভ হোৱা নাই, তথাপি অকণমান প্ৰেক্টিচ কৰোঁগৈ আৰু, তেতিয়া অলপ ভালকৈ বেছিকৈ গাব পাৰিম, নাচিব পাৰিম, তাল বজাব পাৰিম। আপোনালোকে অকণমান চাওক, বোলক প্ৰেক্টিচ কৰক, অকণমান চাই লওক, তেতিয়া ভাল লাগিব ন, কেনেকুৱা হ'ব তেতিয়া গম পাব আৰু, তেতিয়া আগলৈও চাবলৈ মন যায় দিব ন আপোনালোকৰ। Hola.